এইকেইটা গাহৰি আচলতে মোৰ নহয় বন্ধুসকল, এখন বেলেগ এখনৰ ফাৰ্মৰ গাহৰি। তো তাত গৈছিলোঁ মানে মই অকণমান দেখুৱাম, পাছত শেষত চাই থাকিব আপোনালোকে। আৰু মানে আজি FMD ভেকচিন যিহেতু নেকি আমি তো দেখুৱাম, বহুত খাতৰা বেমাৰ হয় এইটো আৰু ডেঞ্জাৰ বেমাৰ হয় এইটো গাহৰি। মানে আপোনালোকে মাৰি থ'ব, কেনেকৈ মাৰিব লাগিব কি কি কথা আপোনালোকে গোটেইখিনি শেষলৈকে চাই থাকক, গম পাব ভালদৰে। নমস্কাৰ বন্ধুসকল, আজি আমি FMD ভেকচিনৰ সৈতে কথা পাতিম আৰু মই ভিডিঅ'টো দিম বুলি কৈ আছিলোঁ বহুত দিনৰ পৰা আপোনালোকক। তো ভিডিঅ'টো দিব পৰা নাছিলোঁ আৰু কিছুমান কামৰ কাৰণে দিয়া নাছিলোঁ বন্ধুসকল। তো আজি বন্ধুসকল আমি মানে ফুট এণ্ড মাউথ ডিচিজ, এইটো এটা FMDৰ ভেকচিন হয়। আপুনি গাহৰি হওক, ছাগলী হওক বা গৰুক হওক, আপোনালোকে এই ভেকচিনটো মাৰি থ'বই লাগে আৰু 6 মাহৰ মূৰে মূৰে এই ভেকচিনটো মাৰিবই লাগিব আপোনালোকে। তো গাহৰি কিছুমান আপোনালোকে মৰা দেখি পায় গাঁৱে গাঁৱে, তেনেকুৱাকৈ কিয় কাৰণে মৰে সেইটোৰ বিষয়ে আজি কথাটো জনাই দিম মই, আৰু আপোনালোকে ভালকৈ চাওক, কথাখিনি বুজি যাওক আৰু জানি যাওক। তো মানে এইটো হ'ল আপোনালোক কিছুমান যে গাহৰি মুখতে যে লালটি ওলায় আৰু মুখত গুটি গুটি হয় আৰু ভৰিত মানে তলত ঘাও হয় আৰু তেনেকুৱাকৈ মানে ঘাঁবোৰ গুটি গুটি আৰু পকি যায়। তো আৰু মুখ দানা খাব নিবিচাৰে, তো তেনেকুৱা বেমাৰটো হ'লে। আৰু এই বেমাৰটো হ'লে আপোনালোকৰ 70% মান হ'লেও মানে 100ৰ ভিতৰত 70% মৰাৰ চান্স থাকে, গাহৰি হওক বা ছাগলী হওক। তো ছাগলী হ'লে মানে গাখীৰ শুকাই যায় আৰু গাহৰি হ'লেও গাখীৰ শুকাই যায়। তো সেইকাৰণে আপোনালোকে এই ভেকচিনটো মাৰিব, আৰু মানে মাৰিব আপোনালোকে নিজে মাৰিব নালাগে, ডক্টৰক আনি কিনে মাৰাব। আৰু এইটো অলপ ৰিস্ক আছে এইটো ভেকচিনটো মাৰাটো। মানে এইটো হ'ল আপোনালোকৰ কিছুমান মাংসত দিব লাগে ভেকচিন, কিছুমান ছালত দিব লাগে, আৰু এইটো ছালৰ ভিতৰত অকণমান সোমোৱাই তেনেকুৱাকৈ দিব লাগে ছালটো পাৰ কৰাই কিনে। তো বহুত মানে কথা আছে আৰু সেইকাৰণে আপোনালোকে কিছুমান ভেকচিনবোৰ নামাৰিব আৰু নজনালৈকে। মানে যেনেকৈ ক্লাছিকেল চুইন ফিভাৰ, মই সেইদিনাখন ভিডিঅ'টো দিছিলোঁ, হ'লেও আফ্ৰিকান চুইন ফিভাৰ বুলি কৈছিলোঁ, মানে ভিডিঅ'টো অলপ চাওক বুলি কিনে তেনেকুৱাকৈ। আৰু মানে তো সেইটোকে লৈ আজি ভিডিঅ'টো আনিলোঁ বন্ধুসকল। আৰু মই ছাগলীকেইটাক এতিয়ালৈকে দি থৈছোঁ আৰু গাহৰিকেইটাক মানে দিয়া হোৱা নাই, যিহেতু নেকি এইটো মই ভেকচিনটো ছাগলীকেইটাক দিলোঁ। মোৰ 28টা মানে গোটেই মিলি 28টামান ছাগলী আছে। তো তেনেকুৱাকৈ ডাঙৰ 15-16টা মানক দিলোঁ। আৰু মানে এতিয়া কি হ'ল, এইটো 1 ml দিব লাগে আমি, ছাগলী হওক বা গাহৰি হওক। তো তেনেকুৱাকৈ এতিয়া গাহৰিকেইটাক মাৰিব পৰা নাই বৰ্তমান, মানে বেলেগ আনিব লাগিব। এইটো ছাগলীকেইটাক দিয়া হ'ল না অলৰেডি, আৰু এইটো মানে বা তেনেকুৱাকৈ কিছুমান টাইম থাকে, লিমিট থাকে। তো সেইকাৰণে মানে এইটো ভেকচিনটো মানে বেয়া হ'ল, এতিয়া হ'লেও দেখুৱাইছোঁ আপোনালোকক। তো আপোনালোকে যদি পাৰে মৰাই থ'ব, আৰু বহুত ভাল হ'ব আপোনালোকৰ গাহৰিবোৰ, মানে বেমাৰ আজাৰৰ পৰা দূৰ হ'ব। আৰু এতিয়া গাহৰিবোৰ আমাৰ গাঁৱত কেতিয়াবা তেনেকুৱাকৈ মৰে, আপোনালোকে গমেই পাই চাগে, মানে মুখতে গুটি উলিয়াই। তো তেনেকুৱাকৈ আৰু দানা খাব নিবিচাৰে। তো তেনেকুৱা ক্ষেত্ৰত মানে গাহৰি বহুত মানে এইখিনি বিজি আপোনালোকে মাৰিব পাৰে, বহুত ভাল হয়। আৰু এখন ফাৰ্মত গৈছিলোঁ মই যোৱাকালি, ফাৰ্ম মানে তাৰ 5টা গাহৰি আছে, বঢ়িয়া একদম মানে সোনকালে ডাঙৰ হৈছে, 5 মাহমান বয়স বুলি কৈছে গাহৰিকেইটাৰ। তো গোটেইবোৰ দেখুৱাম, মানে গোটেইবোৰ নেদেখুৱালে অকণমান মানে এনেই ভিডিঅ' শ্বুট কৰি আনিছিলোঁ মই। তো গাহৰিকেইটা মানে মই তাহাঁতৰ হিতত আহিছে নাই বুলি চাবলৈ দিছিলে। তো বৰ্তমান হিতত আহি মানে তাহাঁতৰ গাহৰিকেইটা গ'ল, হ'লেও আপোনালোকক দেখুৱাই দিম। হিতত আহি গ'ল মানে 2-3বাৰমান হ'ল হিতত আহি যোৱা। বঢ়িয়া গাহৰিকেইটা কিন্তু দেই, একদম কৈছোঁ নহয় মই। তো দেখুৱাই দিম, মানে পাখিৰ অকণমান বনাইছে মানে তেনেকুৱাকৈ। তো আপোনালোকে চাই যাওক। আৰু এইখিনিতে বন্ধুসকল, কোনোবা যে নতুন আছে মোৰ চেনেলটোত, প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি অল কৰি লওক, যাতে সেইটো কাৰণে নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আৰু লাইকটো এটা মাৰি দিব, আৰু তেতিয়াহে গম পাম আপোনালোকৰ ভিডিঅ'বোৰ ভাল লাগে নে নালাগে। তো আপোনালোকে চাই থাকক। ভেকচিনটো আমি ছাগলীবোৰক দিছিলোঁ, তো 2 দিনমান আগত দিছিলোঁ। আপোনালোকে চাওক কেনেকৈ দিছিলোঁ বা কি কথা, অকণমান দেখুৱাই দিওঁ। এয়া আমি ছাগলীকেইটাক 1 ml ইনজেকশ্যন এতিয়া মাৰিব ওলাইছোঁ বন্ধুসকল। আৰু ভেকচিনটো মৰাৰ পাছত আপোনালোকে এটা কথা মন কৰিব, আজি আপুনি ভেকচিনটো মাৰি আজি আপোনাৰ ছাগলী বা গাহৰিটো ভাল নহয়, আপোনালোকৰ 14 দিন পাছতহে আপোনাৰ ভেকচিনটো কাম কৰিব। সেইকাৰণে আপোনালোকে আজি ভেকচিনটো দিছোঁ, আজি আমি চুইন ফিভাৰ ভেকচিনটো দিলোঁ, আজি আমি বেমাৰী গাহৰি এটা আনি খাই দিওঁ, বা গাহৰিকেইটাৰ বেমাৰ নহ'ব বা ছাগলীকেইটাৰ বেমাৰ নহ'ব, তেনেকুৱা আপোনালোকে নাভাবিব, ভুল নকৰিব। এই 14 দিনৰ পাছতে ইনজেকশ্যনটো কাম কৰে, মানে ভেকচিনটো। তো এতিয়া এইটো খাচী হয়, আমি ইয়াকে ইনজেকশ্যনটো দি দিওঁ। এই আমাৰ লোকেল ছাগলী অকণমান মানে টান হয় ইয়াৰ মানে ছালবোৰ, তো সেইকাৰণে কিছুমান ঢিলা জেগা চাই কিনে মাৰিব লগা হৈছে বৰ্তমান। আৰু আপোনালোকে এই কামটো নকৰিব, আপোনালোকে নাজানিলে আপোনালোকে নামাৰিব ভেকচিনটো। মই অলৰেডি আপোনালোক কৈ দিছোঁ। এইটো হৈ গ'ল বঢ়িয়াকৈ, আপোনালোকে চাওক। আৰু 3 মাহ মানে, আৰু ছাগলীকেইটাক দিয়াৰ মুহূৰ্তত আপোনালোকে চাব 3 মাহৰ ওপৰৰ পোৱালি হ'ব লাগিব, 3 মাহৰ ওপৰৰ। আৰু যিকোনো আপোনালোকে দিব পাৰে, প্ৰেগনেণ্ট ছাগলীক দিব পাৰে, আৰু মানে যিকোনো ছাগলী দিব, খালি 3 মাহৰ ওপৰত ছাগলীবোৰ হ'ব লাগিব। আৰু
আৰু এটা কথা মন কৰিব বন্ধুসকল মানে পোৱালি জগু জগু হৈ থকা ছাগলীবোৰক নিদিব এসপ্তাহ আগত বা দুসপ্তাহ আগৰ জগু জগু মানে পোৱালি দিব আৰু তেনেকুৱা ছাগলীবোৰক নিদিব অকণমান মানে কিবা এটা দিগদাৰ হয় আৰু তো আপোনালোকে এই কামটো নকৰিব আৰু বেলেগকো দিব নিদিব তো আৰু এটা ছাগলীক ভেকচিনটো দি দিওঁ আৰু দেখুৱাই দিওঁ আপোনালোকক সেইটো জাপ মাৰি গ'ল এটাটো কি ক'ম আৰু উপায় নাই মানে বান্ধি থোৱা নাছিলোঁ তো পোৱালিকেইটাক সেইকাৰণে মানে জাপ মাৰি ওলাই গৈছে আৰু এইটো দুদিনমান আগতে মই ভেকচিনটো দিছিলোঁ মানে সেইকাৰণে ভিডিঅ'টো দিম বুলি কৈ আছিলোঁ আপোনালোকতো দিয়া নাছিলোঁ মানে আৰু আপোনালোকক দেখুৱাম মই সেইখন ফাৰ্মখন অকণমান পাছতে আপোনালোকে চাই যাওক অকণমান কিছুমান মানে তেনেকুৱা কৰিবলৈ মন যাব আমাৰো মানে কিছুমান ফাৰ্মৰ ভিডিঅ' আপোনালোক দেখুৱাই থাকিলে বা মই নিজেও কৰি থাকিলে মানে মানে বেলেগ এটা অনুভৱ হয় আৰু মানে কিবা এটা মানে সেইকাৰণে ভাল লাগে ভিডিঅ' দিবৰ কাৰণে আপোনালোকক আৰু আপোনালোকেও মৰম দিছে বঢ়িয়াকৈ তো সকলোকে কমেণ্ট কৰি থকা সকলক মোৰ ভিডিঅ'ত কমেণ্ট কৰি থাকে কোনোবা বহুত কেইজনে প্ৰথমৰ পৰা চাই থকাৰ পৰা কমেণ্ট কৰে ধন্যবাদ থেংক ইউ আৰু লাইক চাইক মাৰি থকাৰ কাৰণে ধন্যবাদ থেংক ইউ আৰু বহুত আপোনালোকে ছাবস্ক্ৰাইবাৰ নতুন যিসকলে আজি কৰিছে মোৰ চেনেলটোত তো সেইসকলক ধন্যবাদ থেংক ইউ আৰু সকলো দাদা বাইদেউক থেংক ইউ তো কি ক'ম আৰু এটা মাৰি দিওঁ আৰু ভেকচিনটো তো আপোনালোকে চাওক এইটো অকণমান ছালৰ ভিতৰত বহুত ৰিস্ক আছে সেইটো কাৰণে যাতা আপোনালোকে কাম নকৰিব তো মাৰি দিলোঁ আপোনালোকে দেখি পালে জানিলেতো একো নাই নাজানিলেহে বহুত দিগদাৰ হয় তো সেইকাৰণে আৰু এইটো খাচী আছিলে কিন্তু দেই এইটো দাদাজনে মানে গাহৰিকেইটা তাৰ দেখুৱালে ক্ৰছ ল'বলৈ হৈ আছে না নাই বুলি আৰু বঢ়িয়া হৈ আছে একদম 5 মাহৰ ক্ৰছ ল'ব হৈছে একদম ধুনীয়া ধুনীয়া গাহৰি হৈ আছে মানে 65-70 তেনেকুৱাকৈ হৈ আছে গাহৰিকেইটা আৰু দানা বঢ়িয়া হৈ আছে একদম মই দেখুৱাই আছোঁ আপোনালোকক এই একদম মানে এইটো ভিডিঅ' বুলি নহয় আৰু এনেই মানে আপোনালোকক দেখুৱাইছোঁ আৰু এয়া গাহৰিকেইটা গা চা ধুৱাই থৈছে একদম ধুনীয়া ধুনীয়া হৈ আছে এই মানে এইটো হ'ল হেমশ্বেয়াৰ আৰু য়ৰ্কশ্বায়াৰ ক্ৰছ বুলি কৈছে গাহৰিকেইটা সেইকাৰণে বঢ়িয়া গাহৰিকেইটা হৈছে মানে F1 পোৱালি আৰু ইফালে আৰু দেখুৱাওঁ একদম বঢ়িয়া হৈ আছে গাহৰি এইয়া মানে এইটো যোনটো ফিগাৰটো না বঢ়িয়া সিহঁতৰ ফিগাৰকেইটা ইয়া চাওকচোন এইয়া গাহৰি আৰু ইফালে এটা আছে এইটো দানা চানা মাৰি একদম গুগা মাৰি আছে আৰু ইফালে এটা আছে এইটো অলপ আৰু এইটো অলপমান সৰু এইটো কেইমাহ হ'ল দাদা না এইটো সৰু পোৱালিটো 11 তাৰিখ নেক্সট মাহ যোৱা মাহৰ এইগুলো চেহেৰা বঢ়িয়া হ'ব একদম সৰুতে গা চা ধুৱাই থাকিলে কিন্তু পোৱালিকেইটাৰ মানে গ্ৰথটো ভাল হয় আৰু মানে কি কয় এইটো উকুনি চুকুনি নহয় না সেইটো কাৰণে ভাল হয় চেহেৰাবোৰ আৰু এইফালে এটা ৰুম আছে এইফালেও সোমাম বুলি কৈছে গাহৰি ইয়া দাদাজন চিনিয়ে পাব চাগে নম্বৰ 1 পাণ বেপাৰী হয় ইয়া চাই লওক চিনি পাব ন উৰিয়াম হাতত লগ পাই থাকিব দাদাক তো দাদাৰ ফাৰ্মখন একদিন ভালকৈ দেখুৱাম আৰু কি দানা দি আছে বা কি খুৱাই আছে এইবোৰ বিষয়ে গোটেইখিনি আপোনালোকৰ ভিডিঅ'ত আনিম মই আৰু দাদাই কথা ক'ব কিছুমান তো হ'লেও মানে অকণমান দেখুৱাই দিলোঁ এনেই মানে মই এইটো ভিডিঅ' শ্বুট কৰা নাছিল মানে এনেই মানে শ্বুট কৰিছিলোঁহে হ'লেও আপোনালোক দেখুৱাই দিওঁ বুলি ভাবিলোঁ তো আজিলৈ মানে সকলোকে চাবলৈ ধন্যবাদ থেংক ইউ সকলোকে বাই বাই লগ পাই আছোঁ নেক্সট ভিডিঅ'ত